আছে ফাক কথা মানুহ কাম কৰা ইচ্ছা যদি থাকে মানুহে যিকোনো কাম কৰিব পাৰে আসলে আৰু মই আহিছিল আজি অফিচলৈ অফিচলৈ আহি থাকোঁতে মই কাৰ পার্কিং কৰিলোঁ ইয়াত পার্কিংত আৰু আহি থাকোঁতে মই এখন গাড়ী দেখা পালোঁ মাৰুতি 800 ইয়াতে লিখা আছে আপোনালোকে চাব পাৰে অলপ দেখাই দি আছে সকলে বেনাৰখন দেখি মই আহিলোঁ দাদাৰ লগত কথা পাতিবলৈ তেওঁ অলপ এনেকৈ গাড়ীখন চাইড কৰি আছিলে তো মই তেওঁৰ লগত অলপ সময় কথা পাতি মই কিছু কথা তেওঁৰ পৰা গম পালোঁ মানে ভাল লাগিল আৰু ভাবিলোঁ যে মই গোটেই তেওঁৰ কনচেপ্টটো মই আপোনাৰ লগত শ্বেয়াৰ কৰোঁ আৰু সবতকৈ ডাঙৰ কথা হ'ল কি তেওঁ এজন বেংকৰ এমপ্লয়ী আছিলে বেংকত কাম কৰিছিলে ICICI বেংকত বেংকৰ জবটো তেওঁ এৰিব লগা হ'ল কিয় এৰিব লগা হ'ল আৰু তেওঁ বৰ্তমান কিয় এই গাড়ীখনতে এনেদৰে ষ্টাৰ্ট কৰিছে এবাৰ তেওঁক সুধোঁ অকণমান ওচৰলৈ আহিব দাদা আপোনাৰ নামটো কওকচোন নমস্কাৰ মোৰ নাম দিগন্ত বৰ্ণালী দিগন্ত বৰ্ণালী ঘৰ ক'ত আপোনাৰ মই মালিগাঁৱত থাকোঁ মালিগাঁও আদিমগিৰি বুলি কয় গুৱাহাটীৰে হৈছিলে গুৱাহাটীৰে কিন্তু মোৰ দেউতা নগাঁও চামগুৰি আৰু মোৰ মা নগাঁও ঘৰ নেকি মোৰো ঘৰ আমাৰ দেউতাই গাড়ী তাৰমানে তেখেতে গাড়ী চলাবলগীয়া হ'ল আচ্ছা আৰু গাড়ী চলাই তেখেতে প্ৰথমে ব্লু হিলছত কৰিছিলে ব্লু হিলছত আপোনাৰ অলমষ্ট 12 বছৰমান কাম কৰিলে হয় তাৰপিছত 12 বছৰ কাম কৰাৰ পাছত তেখেতে আহিলে আপোনাৰ যোনটো আমাৰ এটি ৰোডৰ যোনটো এটা হস্পিটেল আছে ছাতিবাৰী ক্ৰিশ্চন হস্পিটেল বুলি কয় তাতে তেখেতে গাড়ী চলোৱা কাম কৰিলে হয় মই মাষ্টাৰ্ছ অফ ছ'চিয়েল ৱৰ্ক কৰিছিলোঁ আমাৰ কৃষ্ণকান্ত ষ্টেট অ'পেন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপুনি বেংকত কাম কৰা বুলি ক'লে কিমান চনত সোমাইছিলে বেংকত আইছিলে মই বেংকত আপোনাৰ সোমাইছিলোঁ 2000 আপোনাৰ এক যোৱা এই বছৰে সোমাইছিলোঁ আচলতে 2022 অলমষ্ট 4 to 5 মান্থ মই কাম কৰিছিলোঁ বেংকত কাম কৰি থকা অৱস্থাত বেংকৰ কাম এৰি এনেকুৱা এটা কাম বাছি ল'লে তাৰ কাৰণটো একচুৱেলি এইটো কাম কৰা প্ৰথমটো হ'ল মই আগৰ পৰাই মানে সৰুৰ পৰাই খোৱা বনাই খুব ভাল পাইছোঁ বনাই ভাল পায় কিন্তু মই ঘৰ যদি মোৰ দেউতাক কৈছিলোঁ যে দেউতাই এনেকুৱা এটা ৰেষ্টুৰেণ্ট কৰোঁ নেকি এনেকুৱা ভাল হ'ব নেকি হয় দেউতাই মানে কেতিয়াও ভাব বিচৰা নাছিলে কাৰণ তেখেতে যিহেতু গাড়ী চলাইছিলে আৰু মানে তেখেতে জানিছিলে যে এইবোৰ ৰেষ্টুৰেণ্ট হওক বা মানে ৰাস্তাত বস্তু কাম কৰাটো ঠিক নহয় বুলি ভাবিছিলে কিন্তু তাৰপাছত মইতো আৰু বেংকত কাম কৰিলে দেউতা ঢুকাল এতিয়া দেউতা আপোনাৰ ঢুকালে আগষ্টৰ 1 তাৰিখে ছাতিবাৰী ক্ৰিশ্চন হস্পিটেলত তেখেতৰ মানে কেমোথেৰাপি 4 বছৰ বহুত অসুবিধা তাৰপিছত মোৰ ঘৰত চাবলৈ কোনো মানুহ নাই মা মই আৰু মই অকলে এতিয়া বৰ্তমান মোৰ মা আৰু মই আছোঁ আৰু সেইকাৰণে মই ভাবিলোঁ কি এদিন কিয়নো এনেকুৱা ষ্টাৰ্ট নকৰোঁ বুলি কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছে আপুনি আপোনাৰ যোৱা মাহত মানে যোৱা মাহত আপোনাৰ হ'লে আপোনাৰ ছেপ্টেম্বৰ মান্থৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ আৰু কনচেপ্টটো কেনেকৈ ল'লে যে গাড়ীত আপুনি এনেকৈ এখন গাড়ী নিজৰ গাড়ীখন ইউজ কৰি কাৰণ ইনভেষ্টটো বহুত বেছি হোৱা নাই ইফ আই নট হয় এটি একচুৱেলি কি হ'ল এতিয়া মই আচলতে টু বি অনেষ্ট আৰু মই এইবিলাক কৰাৰ আগে মই ইউটিউব মানে খুব চাই থাকোঁ হয় মই ধৰি লওক নিজেও মই একচুৱেলি এটা ইউটিউবাৰে হয় আচ্ছা আচ্ছা মোৰ মানে মিউজিক চেনেল এটা আছে য'ত মানে গান মই গাওঁ গানো গাই মই গানো গাওঁ আচ্ছা ত' তাতে ধৰি লওক মানে মই ৱৰ্শ্বিপ ছংছবিলাক মানে ডিভোশ্যনেল ছংছবিলাক মই কিবা কিবি কৰোঁ তাতে তথাপিও তাৰে মাজতো মানে মই দেখিলোঁ যে এনেকুৱা বহুতে কৰি আছে বেলেগ জেগাত কিন্তু আমাৰ অসমত তেনেকুৱা নাই অসমত তেনেকুৱা নাই ধুনীয়া এটা কনচেপ্ট আচলতে তেওঁ পাইছে আৰু তেওঁ ষ্টাৰ্ট কৰিছে বৰ্তমান কাৰণটো আপোনালোকে গম পালে তেওঁ আগলিনটো আৰু ইয়াতে এতিয়া তেওঁলোকে কি কি আনিছে দেখা অকণমান দেখাই দেখাই দিয়কচোন কি কি আনিছে আজি হয় মই ইয়াতে আনিছোঁ আপোনাৰ ভেজ পোলাও আৰু এইটো মই বাঁহৰে ইউজ কৰিছোঁ যে চাউলটো যেন লাগি নাযায় প্ৰথমটো আৰু এইটো মই ইউজ কৰোঁ আপোনাৰ ছাৰ্ভ কৰিবৰ কাৰণে কাৰণ আঠা লাগি যায় আৰু ছেকেণ্ডটো হ'ল আপোনাৰ আনিছোঁ এতিয়া মই ঘুগুনিটো আনিছোঁ মই দেখাই দি আছোঁ ঘুগুনিটো আপোনাৰ কেতিয়াবা মটৰ থাকে মিক্স আৰু কেতিয়াবা ৰাজমা থাকে ইয়াতে মই আনিছোঁ যোনটো একদম ৰিজনেবল প্ৰাইচ হয় ভেজ ফৰ্টি আহে আৰু ইয়াতে মই চিকেন আনিছোঁ চিকেনটো গোটেইটো আছে চিকেনটো আছে মোৰ ঘৰত মই নিজে বনাওঁ আৰু ইয়াতে মোৰ মাৰো ইনভলভমেণ্ট আছে যথেষ্টখিনি ইনভলভমেণ্ট মই নিজেই ধৰি লওক মই ডাঙৰ দাঙি কাটিব লাগে মই সেইবোৰ বস্তু মই কাটি দিওঁ ঘৰত পানী উঠোৱাব বাচন ধোৱাব আৰু মই মাক মই বহাই থৈ দিওঁ কাৰণ কি মায়ে অলপ হেল্প পাব কাৰণ মোৰ মাৰো মানে মনটো খুব ভাঙি গৈছিলে যিহেতু তেখেতৰ হাজবেণ্ড ঢুকাইছে ঢুকোৱাৰ পিছত ইমান আপোনাৰ ইজি নহয় যে মানে কিবা এটা সেইখিনিতে এজন কাষ্টমাৰ আছে তেখেতে খালে মই তেখেতৰ পৰা অলপ মানে ৰিভিউ কিন্তু দাদা আপুনি খাই আছে নহয় কেৰি আহি থাকে মানে কেনেকুৱা টেষ্ট কেনেকুৱা ভাল লাগিছে কেনেকুৱা পাইছে কনচেপ্টটো গতিকে আজিকালি ল'ৰা ছোৱালীয়ে কাম কৰিবলৈ লাজ কৰে এনেকুৱা কাম তেনেকুৱা কোনো কথা নাই লাজ কৰিবতো নালাগে যি নহওক কনচেপ্টটো ভালেই তো ভাল হ'ব ভাল হৈছে থেংক ইউ চ' এইখন মাৰুতি 800 তেওঁ দেউতাকৰ কাৰণে কিনিছিলে আৰু পেনাৰ চাওক আপোনালোকে হোমলি ফুড ঘৰুৱা খাদ্য ঘৰকা খানা এনেকৈ তেওঁ এখন বেনাৰ দিছে আৰু এইখন মাৰুতি 800 তেওঁ পিছফালে
এইটা কন্টেইনার লৈ ইয়াতে আনি তেখেতে সেল কৰি আছে বৰ্তমান কেটা পা স্টার্ট কৰে দাদা মই ঠিক 12টা মান বজাৰ পৰা মুখ পাব আগবেলা তো বনায় আৰু আগবেলা তো মই ৰাতিপুৱা পৰা একদম 6:30টা 7টা মই আৰম্ভ কৰি দিও ডেইলি কিমান মান সেল ডেইলি আপোনাৰ মই জাস্ট বেছি নানো মই 25 বা আপোনাৰ 30 প্লেট মান আনো হয় মানুহ কিছুমান নাখায় জানো বৃহস্পতিবাৰে কম খায় নাখায় কিছুমানে তেতিয়া অলপ কিবা কৰা হয় মানে অলপ মানে সেল কম চাৰিটাৰ পাছত মই ঘৰত গৈ পেলাই ধৰি লওক মই বজাৰ আকৌ কিবা কিবি থাকে সৰু সুৰা বজাৰ কিছুমান থাকে ঘৰৰো বজাৰ থাকে আৰু যদি ঘৰৰ কিছুমান কাম থাকিলে মই সেইখিনি কাম কৰোঁ কৰি থাকোঁ কৰাৰ পিছত মই ধৰি লওক এতিয়া আমাৰ পোলাওত যেনিবা ধৰি লওক মই বিন বাৰু গাজৰ দিওঁ সেইবোৰ ধুই মই ৰাতিতে বিন গাজৰ কাটি পিঁয়াজ এৰালো আদা নহৰু এৰাই চব বস্তু ৰেডি কৰোঁ ৰেডি কৰে আৰু ৰাতিপুৱা যি যি কাম ধুব চুব থাকে সেইবোৰ কাম কৰি চ' গাইজ চাওক আমাৰ অসমীয়া ল'ৰা ছোৱালীখিনিয়ে কাম কৰিবলৈ আচলতে লাজ কৰে কিন্তু বস্তুটো কনচেপ্টটো দেখি মোৰ খুব ভাল লাগিলে সেইকাৰণে মই আহি তেখেতৰ লগত অকণমান কথা পাতিলোঁ মই এইটোৱে ক'ব খুজিছোঁ যে কোনো কামত লাজ কৰিবলৈ নালাগে হয় অসুবিধা হ'ব পাৰে কিন্তু আমি যি বস্তু আছে আমাৰ লগত নিজৰ লগত ধৰি লওক মোৰ গাড়ীখন আছে মোৰ দোকান কিন্তু মোৰ গাড়ীখনেই মোৰ দোকান হৈছিলে মই ইউটিলাইজ কৰি পেলাই এইটো কৰিছোঁ আপোনাৰ চেনেলটো কৈ দিওঁ মোৰ চেনেলৰ নাম হ'ল দিগন্ত মেধি প্ৰেজ এণ্ড ৱৰশ্বিপ য'ত আপোনাৰ ডিভোচনেল ছংছ দিয়া হয় আপোনালোকে চাব পাৰে তাতে মই টিউটৰিয়েল কিছুমান দিওঁ কিন্তু বৰ্তমান দিয়া নাই অলপ এতিয়া এইফালে কামত বিজি আছোঁ কাৰণে অঁ বাইদেউ আহক এয়া খানা কিবা খানা খাই যদি খাওক আপুনি মোক এইটো লাইনতে পাব বি এছ এন এল এই লাইনটোত আপুনি পাব আগত হ'ব পাৰে বা অলপ পিছত পাৰ্কিংটো য'ত পায় আৰু পাৰ্কিংটো মই য'ত পাওঁ কাৰণ আজিকালি ল'ৰা ছোৱালীয়ে অসমীয়া ল'ৰা ছোৱালীয়ে এনেকুৱা কাম কৰিবলৈ লাজ কৰে চবকে চৰকাৰী চাকৰি লাগে চৰকাৰী চাকৰিটো বাদেই দিয়ক অসমীয়া নকৰিলে বেলেগ এজনে ইয়াৰ স্থান ল'লেহেঁতেন আমাৰ নিজৰ ভৰি তলোৱা নিজে আমি হেৰুৱাইছোঁ গতিকে আমাৰ অসমীয়া ল'ৰাই মই এইটো ব্যৱসায় ল'ৰাই হওক ছোৱালীয়ে হওক এনেকৈ আগবাঢ়ি আহিব লাগে আজিকালিতো দুয়ো কৰিব পাৰে নিজৰ গাড়ীখনত আনিছে তেওঁৰ লগত যিটো বস্তু আছে গাড়ীখন আছে সেইটোকে ইউটিলাইজ কৰি পেলাই কামটো আৰম্ভ নাই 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 মই এইটো মানে খুব এনকাৰেজ কৰিছোঁ আৰু অসমীয়া মানুহ এনেকৈ আগবাঢ়ি আহিলে অসমখন থাকিব এনেই চৰি থাকিলে কিটো হ'ব হয় নে নহয় খাবলৈ আহিম আহিম এতিয়া মই কেতিয়ালৈকে থাকিব আপুনি মই ভেজ পোলাও আনো লগত চিকেন কাৰী যদি থাকে 60 আৰু যদি আপোনাৰ নন ভেজ নাখায় যদি ভেজ খায় তেনেহ'লে 40 মানে সকলো কেটাগৰীৰ মানুহে আহি খাব পাৰে ইয়াত